পৃথিবী কপিছে, পৃথিবী খহিছে, তছনছ হৈছে এখন দেশ। এই ফটোবোৰ তুৰ্কীৰ। তছনছ হৈ পৰা এই চহৰখন পুৱালৈ আছিল এখন জীৱন্ত প্ৰাণৱন্ত চহৰ। সিৰিয়াৰ গৃহযুদ্ধত দেশহীন হৈ পৰা মানুহবোৰক আশ্ৰয় দিছিল এইখন চহৰে। গৃহহীন মানুহবোৰে বিচাৰি পাইছিল এখন দেশ। এই চহৰৰ মাজত আৰম্ভ হৈছিল তেওঁলোকৰ এক নতুন জীৱন। কিন্তু দেওবাৰৰ বন্ধৰ পাছত সোমবাৰে চহৰখন সাৰ পালে এক প্ৰচণ্ড জোকাৰণিত। পুৱতি নিশা প্ৰায় 4 বজাত কঁপিবলৈ ধৰিলে তুৰ্কী চহৰ। তাৰ পাছত হাহাকাৰ, চিৎকাৰ আৰু কেৱল জৰ জৰকৈ খহি পৰাৰ শব্দ। পুৱতি নিশা এক প্ৰচণ্ড ভূমিকম্পই জোকাৰি গ'ল তুৰ্কী চহৰ। শতিকাৰ বৃহত্তম ভূমিকম্পটোৱে তছনছ কৰি পেলালে এই চহৰখন। ৰিক্টাৰ স্কেলত 7.8 প্ৰাবল্যৰ ভূমিকম্পত পুৱতি নিশা কঁপি উঠিল তুৰ্কী চহৰ। CCTVত বন্দী হৈ ৰ'ল সেই দৃশ্য। তাৰ পাছত খহি পৰিল এটাৰ পাছত আন এটা অট্টালিকা। পোহৰ হোৱালৈ দেখিবলৈ পোৱা গ'ল এখন চহৰ বিধ্বস্ত হৈ পৰিছে। ধ্বংসস্তূপৰ মাজত পৰি ৰৈছে শ মৃতদেহ। আৰ্তনাদ, চিৎকাৰ আৰু এম্বুলেঞ্চৰ শব্দই আন একো নুশুনা কৰি পেলাইছে। কিছু সময়ৰ পাছত আন এটা ভূমিকম্পই জোকাৰিলে তুৰ্কী চহৰ। তাৰ পাছত পৃথিৱী যি দৃশ্যৰ সাক্ষী হৈ ৰ'ল সেয়া অকল্পনীয়, অবৰ্ণনীয়। মৃতকৰ হিচাপ বাঢ়ি গৈ থাকিল। সন্ধিয়ালৈ তুৰ্কী প্ৰশাসনৰ তৰফৰ পৰা সদৰি কৰা হ'ল যে 1300ৰো অধিক লোকৰ মৃত্যু হৈছে পুৱতি নিশাৰ এই ভূমিকম্পত। ৰয়টাৰ বাতৰি অনুসৰি বিধ্বস্ত হৈ পৰিছে 2818টা অট্টালিকা। ধ্বংস হৈছে আদানা এয়াৰপৰ্ট। স্কুলবোৰ জহি খহি গৈছে। সমগ্ৰ বিশ্ব থিয় হৈছে তুৰ্কীৰ কাষত। তুৰ্কীক এতিয়া সহায়ৰ প্ৰয়োজন। বিধ্বস্ত হৈ পৰা তুৰ্কীয়ে এতিয়া বিচাৰিছে সকলোৰে পৰা সহায়। নিউজ এক্স ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।